ওহো, তই কি মানে মই কি কৈছো শুন, চোৰটোৰ লগত মোৰ কিমান গভীৰ সম্পৰ্ক তই বুজিও বুজা নাই কিয়। ঠিক আছে, হ'ব, তোৰ ওচৰত ৰাজহুৱা বাবে ক্ষমা খোজাম। হেৰি, আপোনাৰ চকুত চানি পৰিছে নেকি? ইচ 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 ইচ, আমাৰ হাতীমুৰিয়াৰ গাঁৱত এইবোৰ কথা শুনা হলে মানুহে কিমান জেকি ক'লেহেঁতেন অ। এই চিকা পোৱালিটোক আপুনি নেৰিব, মহা চৈতান হয়। সি যদি শিৱসাগৰলৈ যায় নহয় তাক মই চেফা কৰি দিম বাপেকে। কাইদেউ, মই এটা বেলেগ কথাৰ কাৰণেহে আহিছিলোঁ। ঐ, তই যি বিচৰা বিচৰিবি, পইচা নিবিচৰিবি। মেনাও নাজানে আংচি মিলাই যৌমি হেং আন্তি ডেট কৰি দিব লাগে। আন্ধাৰতে শিলগুটি মাৰি দিয়ে, লাগিল লাগিল নালাগিল নাই, ইয়াত প্ৰমাণী চমানীৰ কথা কি আছে? তাৰমানে কথাটো এনেই, নহয় তেতিয়াহ'লে দেউতাৰ কথাটোৱে সত্য আছিলে। চি, বৰ বেয়া কথা হ'ল, কলিতাদাক কথাটো মনাব লাগিব। মা বাৰু জেলত থাকিলে কেনেকুৱা লাগিব? ফুটে পোৱা মানুহ নিচিনা মুখেদি কি বিৰবিৰাই গলাই। হে জীৱ, বাই দি বাই, মোৰ আচল কামটো হোৱা নাই নহয়, ৰেজিষ্ট্ৰেশ্যনৰ কামটো। ই ননচেন্সে একো নকয় হ'ল নহয়। হেই হেমন্ত, আই শুনিছনে নাই, ইহঁতক মাতি থাকিলে ৰেচপণ্ড নকৰে অসভ্য হাত। অ' দেউতা, মই তোমাকেই বিচাৰি ফুৰিছো, মই ককাৰ লগত চব কথা পাতিলো, পাঠক বেজৰ হেনো চব কথা মিছা, মায়ে চুৰ কৰাটো হয়। তাৰমানে মাৰে পাঠক বেজে কোৱা বুলি এনেই কৈ দিলে? অ' দেউতা, এতিয়া কি কৰিবা? তাকেইতো, কোৱা না কি কৰিবা, ৰচোন অকমান ভাবিব দে, সোনকালে কোৱা কি কৰিবা। আপোনালোক বাপেক জীয়েকে ফুচফুচাই কি কথা পাতি আছে? মই জানো নহয়, মোৰ কথাই পাতিছে। ঐ ক, মোৰ বিৰুদ্ধে কি অভিসন্ধি কৰিছ ক? কমলা, কিয় তেনেকৈ কৈছা? আৰু আজি হৈ গ'ল হৈ গ'ল, মই কলিতা পুলিচক সৈমান কৰিছো, সি তোমাক ক্ষমা কৰি দিব, তুমি বাচি যাবা। কলিতাদাই ক্ষমা কৰি দিব? কলিতাদা কিন্তু সঁচাই মহান ন, আগতে হোৱাহেঁতেন স্কুলত কলিতাদাৰ জীৱনীকে ৰচনা হিচাপে লিখিলোহেঁতেন। এ ৰচোন, এইকেইদিন কলিতাৰ লগত মোক কেলে টানি আছ মই সেইটোহে বুজি পোৱা নাই। মাৰে একো বুজি পোৱা নাই, মাৰক বুজাওক, মই পাগলা হৈ যাম। কিনো হ'ল বাৰু? অমা, এনেকৈ অকৰা দৰে থাকি লাভ নাই, তোমাৰ চেণ্টৰ গুণ কলিতাদাৰ ড্ৰেছত প্ৰমাণ হিচাপে ৰৈ গৈছে। মোৰ চেণ্টৰ গুণ? আৰু সেই প্ৰমাণকে লৈ কলিতাদাই গৈ থানাত কেছ দিছে। তোমাৰ চেণ্ট তুমিয়ে ফচিবা, এই চেণ্টটো মুম্বাইৰ পৰা আনিছিলোঁ, তেনেকুৱা চেণ্ট ইয়াত নাপায়। অ, মোৰ চেণ্ট কলিতাৰ ড্ৰেছত? হয়তো, কোনটোতো একে আছিল। তাৰমানে মোক ড্ৰেছযোৰ বনাই দিলে? সকলো প্ৰমাণ তোমাৰ সপক্ষে গৈছে, তুমি ড্ৰেছযোৰ কোনোবাই থৈ যাবহি বুলিও কৈছিলা, মিলি গৈছে। কি? কিন্তু মই ড্ৰেছযোৰ চুৰ কৰিম কেলে? তাৰমানে মই থানালৈ যাব লাগিব নেকি? মোনে কিবা সাংঘাতিক নকৰিবলগীয়া কিবা কৰিলে নেকি? হিম খাই একো কৰা নাই, ঐ মুঠতে মুনক মাত। ৰব ৰব, মই মাতি দিছো, ৰব। আই মোন, তাৰমানে হৈছে কি, ডেকা ল'ৰাটো বিচনাত এনেই ধাবলাং দি পৰি আছে, আই এখন চলা নাই এবেলা। অহ, কেলে চিঞৰি থাকা ন দেউতা? অহ আন্টি, অহ এতিয়া হিমসা কথা বাদ দি মই সুধি চাওঁ, কথাটো সঁচা না মিছা? কি কথা সঁচা মিছা? অ', তাৰমানে ব্ৰহ্মণীয়ে কথাটো গম পালে, কিন্তু মোনক সুধিছে কিয়? হেই, মই কেওঁতৰ কথাহে সুধি চাওঁ। কেওঁতে কিবা কৰিলে নেকি? আৰু তই তই কেওঁতৰ লগত কিয় সম্বন্ধ ৰাখ? তোক মই বহুত দিনৰ পৰা কৈ আছিলো যে কেওঁতৰ লগত সম্বন্ধ নকৰিবি, সি এটা থাৰ্ড ক্লাছ, সি এটা বাজে। এনাফ।
শুনা, কেওঁটা অঙ্কল মোৰ বাবে এতিয়া পৃথিৱীৰ শ্ৰেষ্ঠ মানুহজন। তেওঁ মোৰ অতিকে আপোন। মোতকৈও শ্ৰেষ্ঠ, মোতকৈও আপোন নে বাৱা? অন্তৰ ফুটা হৈ গ'ল? নহয়, বৰ্তমান তেওঁ মোৰ অন্তৰৰ নিভৃত কোণত বসবাস কৰে। ইয়াতে যদি বসবাস কৰিছে তেতিয়াহ'লে কেওঁটা ঘৰৰ পৰা উলিয়াই দিলে চাগে। তন্তে দুটাই বাপক পুতাকে দাগা পালালৈ উজন জুখি থাকিবি নেকি? কাই আপোন কাই পৰ। ঐ, মই সুধি চাওঁ, কেওঁটাই গাড়ী লোৱাটো খাটাং না? দে, 100% সঁচা যে কেওঁটা অঙ্কলে কাইলৈ গাড়ী চাবলৈ যাব। কেওঁটে গাড়ী কিনিব? কেওঁটে হ'ব, লোকক আণ্ডাৰষ্টিমেট কৰি থাকিব নালাগে। চাওঁ গুচা, এফালে গুচা। আণ্টি, কেওঁটা অঙ্কলে যে এখন গাড়ী ল'ব সেয়া কিন্তু ধ্ৰুৱ সত্য। ঐ মন, শুন, তোক মই এতিয়াই কৈ থৈ দিলং, কেওঁতে যিদিনা গাড়ী কিনিব তাৰ পাছদিনাই ময়ো কেওঁততকৈ এক টকা বেছিকে দি হলিও গাড়ী এখন কিনিম। তোৰ কুম্পিনীৰ পেৰে। ক'ৰ পৰা? কুম্পিনীৰ পেৰে। কুম্পিনী পেৰে? অ, কথাটো তোক মই কৈ থৈ দিলং, এতিয়া মই যাওঁ। অ, ঠিক আছে। গাড়ী কিনিব বিশ্বাস নহয়। সেইকাৰণে এওঁ এইকেইদিন মোক পুলিচৰ ড্ৰেছৰ কথা সুধি আছিল। ড্ৰেছযোৰ ওলালে, কিন্তু মই ফচিম কিয়? মইতো চুৰ কৰা নাই। অৱশ্যে চব কথাৰে প্ৰমাণ লাগে, কিন্তু প্ৰমাণ মতেতো ময়ে চুৰ কৰিছোঁ। কি হ'ব এতিয়া? প্ৰমাণবোৰ লুকুৱাই দিওঁ নেকি বাৰু? কতই কিমান প্ৰমাণ লুকুৱাই আছে ইমান দিনে, কি হ'বনো? নাই নাই, সেইটো কৰিলোঁ আকৌ বেয়া কথা হ'ব নহয়। নাই, এখেতে কোৱাটোৱে কৰিব লাগিব। কলিতা পুলিচকে হাতে ভৰিয়ে ধৰি ক্ষমা খুজি কিবা এটাকে মনাব লাগিব আৰু। মানে মই হেৰি হৈ গৈছোঁ কৈছোঁ নহয়, কয় যে কিবা যে এই যে মানে কনফিউজ হৈ গৈছোঁ মই। দীপককে কথাটো সুধিব লাগিব। মই কি কৰাটো ভাল হ'ব বাৰু? সেই সৰু ল'ৰাটোৱে কি বুজি পাব? গুৰুজনাই কৈছে, গছৰ ডালে পাতে পানী দিয়াতকৈ গছৰ গুৰিত পানী ঢলাই ভাল। ককা, কটনিয়ান 98% পোৱাজন আপোনাৰ নিচিনা জ্ঞানী গুণী বয়বৃদ্ধ জ্ঞানীবৃদ্ধ এজনক সেৱা এটা কৰিলে দিনটো সাৰ্থক হোৱা যেন লাগে। তাতে আকৌ নতুন বছৰ। গুড, নট অনলি গুড, ভেৰি গুড, নট অনলি ভেৰি গুড, ভেৰি ভেৰি গুড, বুঝিয়া? এয়ে হৈছে আমাৰ ভাৰতীয় সংস্কৃতিৰ আচাৰ পৰম্পৰা। এই চিট ডাউন। সাংস্কৃতিক আচাৰ? মই আগতে খাই পোৱা নাইচোন, টেঙানে জ্বলা? একো ভুল কোৱা নাই তুমি, তোমাৰ নিচিনা ল'ৰা তাই এইবোৰ শব্দ গম নোপোৱা, কি উলিচালা? অৱশ্যে হয়, আপুনি এনেই বহি আছে ন? এলা, বিজনেছমেন, এনেই বহি থাকিব লাগিব। বিজনেছ? অ, আপুনি বিজনেছ কৰে নেকি? অ, বিজনেছ, কিন্তু কোনো ব্যস্ততা নাই, কাম নাই। আই এম জাষ্ট জোকিং, বাইদেউ কিবা কবা তুমি? ককা, কথা এটা কওঁ। এ খুৰাই, মানে আপোনাৰ ল'ৰা মালিক খুৰাৰ কথা কৈছোঁ,
ভাড়াঘৰত যে যি টি মানুহক ভাড়া দি থৈছে লেবেলটো একদম তলত ৰাখিছে। এই হাতীমুৰীয়া কলিতা পুলিচ এইবোৰ মানুহক মানুহে ঘৰ ভাড়া দিয়ে নেকি? সাধাৰণ ইংৰাজী এটা নাজানে, কম ডাঙৰ কথা। আৰু এই যে হাতীমুৰীয়াটো, ইয়াৰ যে ষ্টেণ্ডাৰ্ড একেবাৰেই নাই। ও ককা, পাৰিলে দম এটা দি দিবচোন। আপোনাৰ ল'ৰাক কমচে কম এই ভাড়াঘৰটোৰ সন্মান এটা ৰাখক, য'ত আপোনাৰ নিচিনা মহান মানুহ এজন আছে তাত এইবোৰ মানুহ। ও ককা, পাৰিলে কথাটো ক'বচোন, আপোনাক নিজৰ নাতি বুলি ক'লোঁ আৰু। মই এতিয়া গৈ থাকোঁ, মোৰ মানে অলপ পঢ়িব লগা আছে। কৃষ্ণ দিছ ফেলো ইজ ৰাইট, কত পঢ়া চলিলো, ই হেমন্তই কিছুমান আন চিভিলাইজ মানুহক ভাড়া ঘৰ দিছে, ইয়াক মই কথাটো ক'ব লাগিব। এতিয়া মই কি কৰোঁ? আমি মিষ্টাৰ কেওটতকৈ এখন ভাল গাড়ী কিনিবই লাগিব। আগৰবাতি অভন্তি, এটা কথা মানুহবোৰে এনেই নকয় দেই। কি? ভগৱানে যেতিয়া নিদিয়ে নিদিয়ে, কিন্তু যেতিয়া দিয়ে নহয় চপ্পৰ ফাৰকে দিয়ে। ভণ্টি, এই পৃথিৱীৰ আজিৰ ডেটত এই পৃথিৱীৰ আটাইতকৈ মহান মানুহজন কোন? আটাইতকৈ মহান মানুহ কলিতাদা, আটাইতকৈ মহান মানুহ পৃথিৱীত কলিতাদা। কলিতাদা মহান মানুহ? কলিতাদাৰ মহান হবলৈ গুণ কিটো আছে? চেহেৰাটো দেখিছ, মুখখন কলা মলা, চুলিনো ক'ত আছে, মূৰটোনো ক'ত আছে, বিচাৰি ফুৰিব লাগে। চা, আজিৰ পৃথিৱীৰ আটাইতকৈ মহান মানুহজন হ'ল কেওট আংকল। কি? কেওট আংকল মহান? অনবৰতে দেখোন সবৰে বেয়াটোকে চাই ফুৰে। আৰু চেহেৰাটোনি কি? চকুদিতে কেৰা। শুন, তই ভালকৈ বুজা নাই, কলিতাদা হৈছে আটাইতকৈ মহান আমাৰ সকলোৰে কাৰণে। আৰে, কেওট আংকলে মোৰ ভাগ্য নিৰূপণ কৰিছে, তেওঁ মহান মানুহ। ঐ, কলিতাদাই আমাক ইমানবোৰ বিপদৰ পৰা বচাইছে, গতিকে কলিতাদা মহান। এ বাদ দে, কেওট আংকল মহান। ঐ, কলিতাদা মহান। কেওট আংকল মহান। কলিতাদা মহান। এতিয়া গম পালে কেওট আপোনাতকে কিমান ওপৰত? অ' মা, তই মোক কি মানুহটোলৈ বিয়া দিলি? কেয়া হলেও সেই কেওট পোলাটোলৈকে মোক বিয়া দিব লাগিছিল। কি কথা কোৱাহে? এই সাধাৰণ কথাটোকে লৈ তুমি কেওটক কিমান ওপৰলৈ উঠাই দিলা? কি ক'লে? সাধাৰণ কথা, সাধাৰণ কথা, এই সাধাৰণ কথাটোকে কৈবলৈ আপোনাৰ শক্তি নহ'ল কিয়? হেৰা, হাতীৰ লাট দেখি সহায় জঁপিয়াই ফুৰিলে নহ'ব নহয়। এতিয়া এতিয়া নিজে সহাটো হৈ মিষ্টাৰ কেওটক হাতী বনাইছে হা? এইবোৰ কথাই কথা নহয়, মুঠৰ ওপৰত ফাইনেল কথা, আমি মিষ্টাৰ কেওটতকৈ এখন ভাল গাড়ী কিনিবই লাগিব। নহ'লে কিন্তু, নহ'লে
নহলে কি কি ডিভোর্স কি কি কোলা কি ফুটি পাইছে ও মানুহটোৱে ইমান ফুটি কৰিব নালাগে মই ডিভোর্স ললেও আপোনাৰ পা ক্ষতিপূৰণ হিচাপে ভাল গাড়ী এখন লৈহে যাম বলক এটা সোনকালে উলাক গৈ কলৈ যোৱা ডিভোর্সৰ কাৰণে কৰ্টলৈ নে গাড়ী দোকানলৈ হে বলে নাযাওঁ মুনৰ ওচৰলৈ যাওঁ মুনৰ ওচৰত গৈ সুধিব লাগিব যে মিষ্টাৰ কেওঁতে কি গাড়ী ল'ব আমি মুঠৰ ওপৰত মিষ্টাৰ কেওঁততকৈ ভাল গাড়ী এখন ল'ব লাগিব কেওঁতকটো আৰু হাতী হ'বলৈ এৰি দিব নোৱাৰি বলক সোনকালে বলক মই খাওঁতকে কাপোৰ জোখলাই আহিছো আহক আহক সোনকালে আহক অকৰা মইত উঠিল যেতিয়া আৰু সহজে নমাৰ আশা নাই মায়ে আপোনাক ধৰি থাকিবলৈ কৈছে মায়ে বোলে আপোনাক মাৰিব মাৰে মোক কে মাৰে মোৰ দুখ কি মা দত্তৰিকা মা কুসুম বাজে আপুনি মোক জানো দিকে কবই তুমি দুসকুতে কাজল লৈ ওমা ওমা কোনকালে আহা ওমা কোনকালে আহা শুনো না যাবই কোনকালে আহা মা ওমা জ ও জুরি দেখো না কি খবর কুনি জোর কথা কইছ হে আপুনি আপোনাকে রই আছিল ও মোর কানে যে রস মূলত কি ইম্পর্টেন্ট কথা আছে নাকি ইম্পর্টেন্ট কথাই এক মিনিট রব দে মা আপনাক ধরে থাকি বলে কইছে মা বলে আপনাক মারিব মারে মুখে মারে মু দুখ কি মা দত্তে রিকা মা কুসুম বাজে আপনি মুখ জানি দিকে কুবই মুর কি দুখ হইছে মোর এ মই তোমাক কেলে যাও রে কুবাম মা কুসুম বাজে শুন তুমি ও কলিদা তুমি মোর বর আপন নহয় জানো কাসুন হই নহয় মানে তোমার বেয়াটো জেনেকে মই ভাবিব নোৱাৰো তেনেকে তুমি মোর বেয়া হওয়াটা ভাবিব নোৱাৰা নহয় নে হ্যাঁ তুমি গম পালো কিন্তু আপনি মোক মারবে কে খুঁজছি মই আকো তোমাক কেলে মারিব খুজিম কি তুমি এ কোৱা নাছিলা কলিতা পুলিশক মারিব লাগিব বুলি ওহো এইজনী মানে এফালা মই তেল মৰা কথা কৈছো একো মানে বুজি সুজি নাপায় এজনী ও কলিতা ধৰেডাল মানে কি জানা তুমি বৰ ভাল মানুহ হে তুমি মানে মন্ত্রী হব নহয় নহয় মন্ত্রী নহয় মানে মুখ্যমন্ত্রীও নহয় মানে একদম রাষ্ট্রপতি হব মানে ঠিক রাষ্ট্রপতিও নহয় মানে ভগবানৰ লগৰ মানুহে তুমি মা কসম বাইদেউ আপনি মোক ইমান তেল মারছি তেল মারার উপরত আপনি মোক ভগবান বনাই দিলাক আচ্ছা আহিগলাখন কথা বাদ দিয়ক মই এটা ডিউটিক লাগি যাও আপনি যদি মোক তেল মারে নহয় ডিউটির পাই ঘুরি আর পাছত যিমান তেল মারে মারবো ইটা যদি তেল মারে নহয় গোটাই গামু তেল তেলা হৈ যাব ইটা মই আহো দক বাপরে বাপ কি তেলৰ উৎপাতাই বাপ রে তুমি ইমান কম সময়ৰ ভিতৰত ভগবান বনাই দিলা ইয়াকে তেল মৰা বুলি কয় বুজি পালি বল এতিয়া ভিতৰলৈ কলিতা ঘূৰি অহাৰ পাছত আকৌ কথা পাতিব লাগিব বল হে ৰাতিপুৱা শুই উঠি খতি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে জিওনি এস সিক্স এস মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি